হয় কৃষ্ণ, নামরে সমান হরি জলতে। নমস্কার, মই সুভাষ নাথ, শিল্পীৰ মনৰ বতৰা। এই অনুষ্ঠানটিলৈ সকলোকে স্বাগতম জনাইছোঁ। এই প্ৰতিদিনে মই আপোনালোকক আমি লোকসংগীতৰ লগত জড়িত হৈ থকা কিছুমান শিল্পীক পৰিচয় কৰাই দিওঁ। অসমৰ গাঁৱে ভূঞে থকা কেঁচা মাটিৰ গুণ থকা থলুৱা শিল্পীবিলাকক আপোনালোকৰ মাজত মই চিনাকি কৰাই দিয়াটো প্ৰয়াস কৰিছোঁ। আজি এনেকুৱা এজন শিল্পীক আপোনালোকৰ মাজত মই চিনাকি কৰাই দিম। চিনাকি কৰাই দিয়া আচলতে দৰকাৰেই নাই, কণ্ঠই যাৰ পৰিচয়, গীতেই যাৰ পৰিচয়। সেই বৰেণ্য শিল্পীজনৰ গীত আপোনালোকৰ মানে আমি প্ৰতিদিনে ৰেডিঅ'ত পুৱা গধূলি আমি শুনিয়েই আছিলোঁ। গতিকে সেই শিল্পীজননো কোন, তেখেতৰ গীত কালজয়ী গীতকেইটানো কি আছিলে, আহক তেখেতৰ মুখৰ পৰা আমি শুনি লওঁ আৰু তেওঁৰ লগত আমি চিনাকি হৈ লওঁ।
নহয় কৃষ্ণ, তথাপি নহয় কৃষ্ণ নামৰে সমান হৰি। জলতে নমস্কাৰ হালৈদা, নমস্কাৰ নমস্কাৰ নমস্কাৰ, স্বাগতম জনাইছো। এতিয়া আমি সৰু হৈ থাকোঁতে আপোনাৰ গীতবিলাক আমি ৰেডিঅ'ৰ যি ৰাতিপুৱা বন্দনাত আমি শুনো, আৰু কৃষি জগত যেতিয়া দিয়ে তাৰে মাজে মাজে আপোনাৰ গীতটো চলি থাকে। আপোনাৰ খুব দুটা কালজয়ী গীত আছিলে আৰু বহুতকেইটা গীতে আপোনাৰ খুব মানে জনপ্ৰিয়তা অৰ্জন কৰিছে, আৰু আপুনি লোকসংগীতৰ মানে কৃষ্টিত ক্ষমা কৰিব, লোকসংগীতৰ ভঁৰালত আপুনি যিকেইটা অৱদান আগবঢ়াই থৈ গ'ল আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। গতিকে এতিয়া লগতে মইতো জানো আপোনাৰ ঘৰ ক'ত, আপুনি ক'ত থাকে, কি ক'ত কি কৰে, মই সকলো জানো, কিন্তু যিবিলাকে নাজানে আৰু দৰ্শকসকলে এওঁৰ বিষয়ে জানিবলৈ খুবেই ইচ্ছা কৰে, এতিয়া আপুনি ক'ত কেনেকৈ কি কৰিছে এতিয়া আপোনাৰ গোটেইখিনি কথা একদম সংক্ষেপত কৈ থওক। নমস্কাৰ, মই গুৱাহাটী গীতানগৰ এখন